नमस्कार বন্ধুসকল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ষ্টাডি উইথ জুনাবলৈ আজি আমি এই ভিডিঅটোত অসমৰ ফিজিওগ্ৰাফিক ডিভিজনৰ বিষয়ে আলোচনা কৰিম ফিজিওগ্ৰাফিক ডিভিজন অনুসৰি আমাৰ ভূতাত্ত্বিক গঠন অসমৰ ভূতাত্ত্বিক গঠন কেনেকুৱা আছে সেই ভূতাত্ত্বিক গঠন অনুসৰি অসমক চাৰিটা ভাগত ভাগ কৰা হৈছে এইটো হৈছে ব্ৰহ্মপুত্ৰ উপত্যকা ব্ৰহ্মপুত্ৰ ভেলী ব্ৰহ্মপুত্ৰৰ সমতল ভূমি আৰু বৰাক সমতল ভূমি বৰাক ভেলী কাৰ্বি প্লেটু কাৰ্বি মালভূমি আৰু বৰাইল साउदर्न हिली रीजन आमार साउदर बराइल पर्वतर जितु पर्वतिया अंश कार्बी प्लेटु प्लेटु माने कि होय फर्स्ट आमार प्लेटु होइसे एबला जितु पर्वतके किसु कम उख पर्वतके किसु कम उख जगा एने कोआ जगा आमार प्लेटु बुली कोआ होय एतु पर्वत पर्वत पर्वतर पर्वत तो बेसि ऊख थके समतल भूमि समतल भूमि समान जी जार माटिकाली मान माटि समान थके अलग ऊख और पर्वतर तक बेसि ऊख ये मालभूमि प्लेटु कौ कार्बी प्लेटु कार्बी प्लेटु एक भाग भाग ब्रह्मपुत्र उपत्यका और बराक ब्रह्मपुत्र और बराकर विषय रिवर सिस्टेम तो भल्के पढ़ी अपने प्ले लिस्ट गई चाह पे ब्रह्मपुत्र ब्रह्मपुत्र स्टार्ट कर दिम बारू ब्रह्मपुत्र आमार तिब्बतर यांगसी तिब्बतर आंगसी ग्लेशियरर पर उत्पत्ति ब्रह्मपुत्र और तात ब्रह्मपुत्र नाम यारलुंग जांगपो और नामचा बरबा एनेके आही नामचा बरबा यूटर्न लय ब्रह्मपुत्र और अखमत अरुणाचल प्रदेश फास्टत खुमाय और तात ब्रह्मपुत्र नाम थके सियांग और जेतिया लुहित और दिबांग लुहित दिबांग और लुहित जेतिया आमार डिब्रुगढ़त खदियात आमार लुहित और दिबांग जेतिया खदियात जॉइन हय सियांगर लगत तेतिया ए नदिये ब्रह्मपुत्र नाम पाय और ब्रह्मपुत्र नाम हय धुबुरी पर्यन्त ब्रह्मपुत्र नाम पाय और बे अफ बेंगलत खुमाय बे अफ बेंगलत खुमाउते इयार परा इफाले दि आमार वेस्ट बेंगलर फाले दि गंगा नदियो आहे और वेस्ट बेंगलत गंगा नदी कि नामेरे जना जाय पद्मा और ये ब्रह्मपुत्र समभूमि ब्रह्मपुत्र बांग्लादेश क्या है जमुना और ये जमुना और पद्मा लग हुई मेघना नामे आगे आगत और एने के बराक रिवर केनेके उत्पत्ति हुई बराक रिवर आमार मणिपुर नागालेंड और मिजोराम ये तीन स्टेटते आज बराक रिवर तार उत्पत्ति है और आमार एनेके बराक रिवर आही पेलाय অসমত প্রবেশ করে অসমৰ তিনিটা ডিস্ট্রিক্টৰ কাছাৰ হাইলাকান্দি করিমগঞ্জ এই তিনিটা ডিস্ট্রিক্টৰ পৰা বৰাক ৰিভাৰ আহে আৰু শিলচৰক বৰাক দুটা ভাগত ভাগ হয় এটা হ'ল সুরমা আৰু আনটো হ'ল কুশিয়ারা সুরমা আৰু কুশিয়ারা আৰু পিছতে আহি এই মেঘনা যেতিয়া যত ব্ৰহ্মপুত্ৰ আৰু আমাৰ গঙ্গা পদ্মা যমুনা পদ্মা হ'ল গঙ্গা আৰু যমুনা হ'ল ব্ৰহ্মপুত্ৰ এই নদীয়ে आही पेलाय इयाते मेघनार लगत जॉइन हय आरो एतु मेघना नामेरे आगबारे ए तीनटा नदी मेघना नामेरे बे अफ बेंगलत खुमाय बराक रिवरर बिषय मय बराक आरो ब्रह्मपुत्रर बिषय मय आगर भिडियोत कइसु रिवर सिस्टेम आरो ब्रह्मपुत्र नदीत टोटल 90 90टा ट्रिबिउटरी इयार उपनयखमु आसे उपरर भागत आमार नर्दन पार्टत आसे 57 इयार ट्रिबिउटरी केटा आसे 57 आरो इयात साउदर्न पार्टर पर आहे 33 साउदर्न पार्टत ब्रह्मपुत्र 33 ट्रिब्यूटरी नॉर्दर्न पार्टत ब्रह्मपुत्र 57 टोटल 90 ट्रिब्यूटरी आसे ब्रह्मपुत्र आरो बराकर विषय आपनलके चाइ लबो बराक आरो ब्रह्मपुत्र विषय रिवर सिस्टेम तार पिसत कार्बी प्लेटु एते सब आमी कार्बी प्लेटु तो पार्ट अफ मेघालय प्लेटु कार्बी प्लेटु तो आमार मेघालयर पार्ट हय मेघालय पर्वत प्लेटुर पार्ट हय कपिली रिवर डिवाइड इट इनटू टू पार्ट कपिली नदीये कपिली नदीये जितु मेघालय पार बय आहे ए नदीये याक दुटा भागत भाग करे कपिली नदी तो होइसे आमार ब्रह्मपुत्र साउदर्न ट्रिब्यूटरी आमी पढ़िसिलु साउदर्न ट्रिब्यूटरी हय आरो कपिली नदीये दुटा भागत भाग करे ए कार्बी मालभूमि दुटा भागत भाग करे ईस्ट आरो वेस्ट ईस्ट कार्बी आंगलंग वेस्ट कार्बी आंगलंग ईस्टर्न पार्ट तो कि कोआ हय माने ईस्टर्न पार्टत जितु हेड क्वार्टर आसे जितु जो डिफुत आसे ईस्टर्न पार्ट तो आरो वेस्ट पार्ट तो होल हामरेन वेस्टत हामरेन ईस्टत डिफू रेंगमा हिलियाते रेंगमा पर्वत याते अवस्थित आरो ए रेंगमा पर्वतर पीक हाईएस्ट पीक टू होल दाम्बुकसु आरो इयार उच्चता किमान हय 1300
তেষষ্ঠি মিটাৰ, 1363 মিটাৰ। আৰু নেক্সট হ'ল আমাৰ সিংহাসন, ছেকেণ্ড হাইয়েষ্ট, ইট ইজ ছেকেণ্ড হাইয়েষ্ট, 1359 মিটাৰ। বৰাইল আমাৰ ছাউদাৰ্ণ হিলি ৰিজন, আমাৰ বৰাইল পৰ্বতৰ বিষয়ে আমি এতিয়া চাওঁ। জইন নাগালেণ্ড ফ্ৰম দ্য ইষ্ট এণ্ড মেঘালয় ফ্ৰম দ্য ৱেষ্ট। জইন নাগালেণ্ড, এইটো মই ইয়াত অলপ এটা স্কেচ দেখাই দিছো, ৰফ স্কেচ। বৰাইল এইটো হয় নাগালেণ্ড, এইটো ইয়াত ইফালে আছে আমাৰ নাগালেণ্ড, ইফালে আছে আমাৰ মেঘালয়া, ইফালে আছে মেঘালয়া, ইফালে আছে আমাৰ নাগালেণ্ড। আৰু ইষ্টৰ পৰা এনেকে নাগালেণ্ড আৰু ৱেষ্টৰ পৰা আমাক মেঘালয়া জইন কৰে বৰাইল পৰ্বতে। ডিভাইড নৰ্থ কাছাৰ, এইটো বেছিকে উত্তৰ কাছাৰ পৰ্ব, উত্তৰ কাছাৰ জিলাত অৱস্থিত, মানে উত্তৰ কাছাৰত বৰাইল পৰ্বতটো অৱস্থিত। ডিভাইড নৰ্থ কাছাৰ, নৰ্থ কাছাৰক দুটা ভাগত ভাগ কৰে, ছাউদাৰ্ণ আৰু নৰ্দাৰ্ণ, মানে এনেকে এইটো চাওক, এইটো বৰাইল, এইটো কাছাৰক, নৰ্থ কাছাৰকে দুটা ভাগত ভাগ কৰে, মানে নৰ্দাৰ্ণ পাৰ্ট আৰু ছাউদাৰ্ণ পাৰ্ট। নৰ্দাৰ্ণ পাৰ্টটো মানে বেছিকে এইটো ব্ৰহ্মপুত্ৰ সমতলৰ লগত, ব্ৰহ্মপুত্ৰ সমতলত লগ হৈ যায়, তাৰপিছত এইটো ছাউদাৰ্ণ পাৰ্টটো আমাৰ বৰাকৰ লগত লগ হয়। হাইয়েষ্ট হিল ৰেঞ্জ ইন আসাম, এইটো বৰাইলটো আমাৰ হাইয়েষ্ট হিল ৰেঞ্জ হয়, আমাৰ মাউণ্টেইন ৰেঞ্জ হয় হাইয়েষ্ট অসমৰ। তাৰপিছত থমজুম, হাইয়েষ্ট পিক, ইয়াৰ হাইয়েষ্ট পিক হয় থমজুম। এবাৰ এই মেপটোৰ পৰাও চাওঁ, এইটো ব্ৰহ্মপুত্ৰ, এইটো ব্ৰহ্মপুত্ৰ নদী, তাৰপিছত এনেকে কপিলী নদী, এনেকে এইটো কপিলী নদী মেঘালয়ৰ পৰা আহিছে, আহি পেলাই কাৰ্বি আংলঙক দুটা ভাগত ভাগ কৰিছে, ইষ্ট এণ্ড ৱেষ্ট, ইষ্টত ডিফু, ৱেষ্টত আছে হামৰেণ, এনেকে গৈছে কপিলী আৰু ব্ৰহ্মপুত্ৰতে লগ হৈছে, ট্ৰিবিউটেৰী হয় ব্ৰহ্মপুত্ৰৰ। তাৰপিছত আমাৰ এইটো বৰাইল হয়, বৰাইল নাগালেণ্ডৰ, নাগালেণ্ড আৰু বৰাইলে ইফালে মেঘালয়, ৱেষ্টত মেঘালয় আৰু ইষ্টত নাগালেণ্ডক কানেক্ট কৰিছে। আৰু এনেকে বৰাইলে দুটা কাছাৰকো দুটা ভাগত ভাগ কৰিছে, এটা এটা মানে নৰ্দাৰ্ণ পাৰ্ট আৰু এটা ছাউদাৰ্ণ পাৰ্ট। ছাউদাৰ্ণ পাৰ্টটো আমাৰ কপিলী নদীৰ, মানে কপিলী নদীৰ ফালে থাকে, এইটো কপিলী নদীৰ লগত জইন হয়, আৰু নৰ্দাৰ্ণ পাৰ্টটো আমাৰ কাৰ লগত জইন হয়, ব্ৰহ্মপুত্ৰ সমতলৰ জইন হয় এইটো। অ'কে, এটা শ্বৰ্ট ৰিকেপ ল'ম। অসমৰ ফিজিঅ'গ্ৰাফী ভূতাত্ত্বিক গঠন অনুসৰি চাৰিটা ভাগত ভাগ কৰা হৈছে, এটা ব্ৰহ্মপুত্ৰ, বৰাক, ব্ৰহ্মপুত্ৰ সমতল নদী, বৰাক নদী আৰু বৰাক নদীয়ে যিটো ডিপজিট কৰিছে সেই গোটেই অঞ্চলটো, বৰাক সমতল আৰু ব্ৰহ্মপুত্ৰ তেনেকুৱা ব্ৰহ্মপুত্ৰ সমতল। আৰু আনটো হৈছে এটা পৰ্বত, যিটো বৰাইল পৰ্বত, নাগালেণ্ড আৰু মেঘালয়ে ইষ্টৰ পৰা নাগালেণ্ড আৰু ৱেষ্টৰ পৰা যিটোৱে মেঘালয়ক কানেক্ট কৰিছে। আৰু আনটো হৈছে আমাৰ মালভূমি, কাৰ্বি মালভূমি, আমাৰ এইটো ফাৰ্ষ্টতে মেঘালয়ৰে পাৰ্ট আছিল, আৰু এই মালভূমিকো কপিলী নদীয়ে দুটা ভাগত ভাগ কৰিছে, ইষ্ট আৰু ৱেষ্ট। আৰু আমাৰ ব্ৰহ্মপুত্ৰ সমতলত দুটা, ব্ৰহ্মপুত্ৰ নদীতে দুটা ৰিভাৰ আইলেণ্ড আছে, যিটো হৈছে এটা মাজুলী আটাইতকৈ ডাঙৰ, আৰু আটাইতকৈ সৰু আছে উমানন্দ, আটাইতকৈ ডাঙৰো আমাৰ ব্ৰহ্মপুত্ৰতে অৱস্থিত আৰু আটাইতকৈ সৰু বিশ্বৰ ভিতৰতে এইটো উমানন্দতে অৱস্থিত, এইটো ৰিভাৰ আইলেণ্ড হয়। আৰু ৰিভাৰ আইলেণ্ড, উমানন্দ ৰিভাৰ আইলেণ্ডক এজন ব্ৰিটিছৰে ইয়াক পিকক আইলেণ্ড বুলিও নাম দিছিল, কাৰণ ইয়াত ষ্ট্ৰাকচাৰটো পিককৰ নিচিনা আছিল, কাৰণে ইয়াক পিকক আইলেণ্ড বুলিও কোৱা হয়। চ' আমাৰ ভিডিঅ'টো ইয়াতে কমপ্লিট হয়, যদি ভিডিঅ'টো ভাল পায় লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব। নেক্সট ভিডিঅ'টোত আমি নেক্সট টপিক লৈ আহিম, তেতিয়ালৈকে বাই বাই, টেক কেয়াৰ।